এখন বিশেষ ঘর আর বহু আপুরুগিয়া সম্পদ। এই সম্পদ যেন অতীতর সোমসেরিয়া সময়ের বাখর কি নাই এই বিশেষ ঘরটুত। আমার ককা আজু ককাহতে ব্যবহার করা বহু সামগ্রী আছে এই বিশেষ ঘরটুত। এই ঘরটোয় যে আপনার উভতাই লৈ যাব এরি অহা সময়ের সোনালী দিনবুরলৈ। মোৰ হাতত এখন ফলিপুথি, কাষত এখন ভেস্পার আৰু মোৰ পাছফালে অগণন স্মৃতি বিজড়িত বহু সম্পদ। বহু স্মৃতি বিজড়িত বহু সম্পদৰে ভৰপূৰ এই বিশেষ কোঠাটো। কি নাই ইয়াত হেৰাই যোৱা সময়ৰ বহু স্মৃতিৰ সাক্ষী হৈছে এই কোঠাটো। তাহানিতে বহুকেইটা প্ৰজন্মই ব্যৱহাৰ কৰা এপদ এপদকৈ সামগ্ৰী সাঁচি ৰাখিছে এজন বিশেষ ব্যক্তিয়ে। এশ বছৰ গৰকা পুৰণা বস্তু আছে, এশ বছৰৰ অধিকো বস্তু আছে, বিভিন্ন ধৰণৰ সামগ্ৰী আছে। এওঁৰ নাম দেৱকুমাৰ বৰা। মহানগৰীৰ ৰূপনগৰৰ নিজৰ ঘৰতেই নষ্টালজিয়া নামেৰে এটা বিশেষ সংগ্ৰহালয় স্থাপন কৰিছে, যিটো সংগ্ৰহালয় হৈছে তেওঁৰ জীৱনৰ অনন্য সুখৰ আকৰ। মোৰ তাৰমানে যিবিলাক বস্তু বিলুপ্ত হৈ গ'ল, যিবিলাক এসময়ৰ সমাজৰ মানে অবিচ্ছেদ্য অংগ আছিল আৰু সময়ৰ কালৰ গতিত বা তেনেকুৱা আপোনাৰ বিভিন্ন ধৰণৰ প্ৰযুক্তি, নতুন প্ৰযুক্তিৰ কাৰণে কিছুমান বস্তু, যিবিলাক বস্তু বিলুপ্ত হৈ গ'ল, এক্সটিং হৈ গ'ল, আৰু সেই এক্সটিং হৈ যোৱা বস্তুবিলাককে মই ইয়াতে সংৰক্ষণ কৰি ৰাখিছোঁ। যিবোৰ সামগ্ৰী আমাৰ মাজৰ পৰা বিলুপ্ত হৈছে, যিবোৰ সামগ্ৰী আজিৰ প্ৰজন্মৰ বাবে অচিনাকি, সেইসমূহ সামগ্ৰী তেওঁ সংগ্ৰহ কৰিছে। 60, 70, 80, 90 দশকৰ বহু সামগ্ৰী আছে এই সংগ্ৰহালয়টোত। এই কৰ্মত কেতিয়াবা তেওঁ কাৰোবাৰ কথাও শুনিছে, বাধাৰো সন্মুখীন হৈছে বহুবাৰ। কলকাতা, দিল্লীৰ লগতে অসমৰ বহু গাঁৱৰ পৰা এইসমূহ সামগ্ৰী বিচাৰি আনিছে তেওঁৰ এই বিশেষ সংগ্ৰহালয়টোলৈ। পুৰণিকলীয়া সামগ্ৰীবোৰ তেওঁ সাঁচি ৰাখিছে বৰ আলফুলে। ভাৰতৰ মই বিভিন্ন বিদেশৰ বস্তু ইয়াত নাই, কিন্তু ভাৰতৰ বিভিন্ন কোণাৰ পৰা মই সংগ্ৰহ কৰোঁ আৰু যেতিয়াই ভাৰতত, যেতিয়াই ধৰক ভাৰতবৰ্ষৰ ভিতৰত যেতিয়াই কিবা এটা বস্তু ওলায় মোলৈ এটা খবৰ এটা আহে। টিভি, ৰেডিঅ', গ্ৰামোফোন, চিডি, কেছেট, কি নাই ইয়াত। ৰামায়ণৰ সমগ্ৰ চিডি কেছেট, তাহানিৰ পুৰণি মুদ্ৰাবোৰ, পুৰণি জুইশলা বাকচ, মহাত্মা গান্ধীৰ দিনৰ ঘড়ী, ব্ৰিটিছৰ দিনৰ টেলিফোন, 70ৰ দশকৰ বুলেট বাইক, স্কুটাৰ, সকলোবোৰ তেওঁ সাঁচি ৰাখিছে। এখন বুলেট আপোনাৰ 1971 বুলেট। ইয়াত আপোনাৰ বিভিন্ন ধৰণৰ ঘড়ী আছে, মহাত্মা গান্ধীৰ দিনৰ সেই দিনৰ ঘড়ী আছে, তাৰপিছত আপোনাৰ তলত কিছুমান কইনছ আছে, ইয়াতে কিছুমান ব্ৰিটিছৰ দিনৰ আপোনাৰ লেম্প আছে, ইয়াতে বিভিন্ন সময়ৰ বিভিন্ন ৰাজ্যৰ এইটো মেচ বক্স আছে, দেখিছেনে? এইফালে ৰেডিঅ', এইটো 1960 চনৰ ৰেডিঅ', তাৰপিছত টিভি, এই মহাভাৰতৰ ৰামায়ণৰ যুগৰ টিভি, এয়া ৰামায়ণৰ যুগৰ টিভি, ৰামায়ণৰ এইখিনি চিডি। উঠি অহা নতুন প্ৰজন্মৰ সুবিধা হোৱাকৈ আৰম্ভ কৰা এই বিশেষ সংগ্ৰহালয়টো দেৱকুমাৰ বৰাৰ 30 বছৰৰ পুৰণি প্ৰচেষ্টা, যাক লৈ তেওঁ সপোন দেখিছে। বিনামূলীয়াকৈ সকলোৱে যাতে চাব পাৰে তাৰ বাবেও তেওঁ সংগ্ৰহালয়ৰ দুৱাৰ সদায় খোলা ৰাখে। তেওঁৰ এনে একক প্ৰচেষ্টা তথা কৰ্ম সঁচাকৈয়ে অতি প্ৰশংসনীয়। ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰ বৰাৰ সৈতে প্ৰাঞ্জিত চুটিয়াৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।